সম্পূৰ্ণ চাওক, আমিতো যোৱাকালিৰ পৰা কৰি আছো, কিন্তু দেখা আগৰবিলাক ঘটনাবোৰ পৰিলক্ষিত মানে চালে, অপেক্ষা কৰি চালে যে এনেই ধৰি লওক চিনেৰি য'ত পৰি থাকে তাৰ পৰা 5-10-15 কিলোমিটাৰ দূৰত থাকে বুলি সম্ভাৱনা। কাৰণ আগত দুটা ঘটনা হৈছিলে আপোনাৰ আগতে কিছুদিন আগত শিৱৰ আগতে, তাতে আমি দিচাংমুখ হোৱা ঘটনাটো ধৰি লওক আমি কমলা বেছত পালোগৈ। তো আজি মই তেনেকুৱা সেইদিনৰ উদ্দেশ্য লৈ আমাৰ ইয়াতো দুটা পাৰ্টিটো ভাগ কৰি দিয়া হৈছে, এটা পাৰ্টি মাজুলী পাৰ্টিটো চাৰ্জ কৰি দিয়া হৈছে আৰু আমাৰ এটা পাৰ্টি ময়ো নিজে কমলাবাৰী ঘাটৰ প্ৰায় 2 কিলোমিটাৰ আগলৈকে মই চাৰ্জ কৰি তাত মই এতিয়ালৈকে পোৱা নাই। তো আমি চাওঁ কিমানটো সফল হ'ব পাৰোঁ। আপোনালোকৰ চেনেলৰ যোগেৰে এইটোৱে ক'ব বিচাৰোঁ যে যিমানখিনি পাৰোঁ কষ্ট কৰিছে, লগতে আমি আমাৰ সহায় কৰিব কাৰণে এতিয়া ইতিমধ্যে দুটা মানে দুটা ডবাৰু দুজন ডবাৰু শিৱসাগৰ পাৰি আমাৰ লগত যোগদান কৰিছে। গতিকে আমাৰ স্বাস্থ্য ৰেস্কিউ অপাৰেশ্যন আমি কোনো ক্ষতি কৰা নাই, খালি ইয়াৰ ভিতৰত যদি আমি ফলৱতী হওঁ আমাৰ ভাগ্যৱান বুলি ভাবোঁ মানে।